হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2026 Vivo মোবাইল কোম্পানী জব ভ্যাকেন্সি আসাম প্ৰাইভেট জব তো Vivo মোবাইল কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যি সকলে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে যি সকল ইন্টাৰেস্টেড হয় তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি ভিডিঅ'টোত যিকেইটা পোষ্ট লৈ আহিছো আপোনালোকে যদি আগ্ৰহী হয় বা আপোনালোকে যদি 10 পাছ 12 পাছ গ্ৰেজুৱেট কৰিলে সেই সকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থব বিচাৰো মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশন সমূহে লৈ আহো আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেস্টেড হয় বা আবেদন কৰিব বিচাৰে আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশন কৰি ল'ব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Vivo মোবাইল কোম্পানী ফালৰ পৰা ইয়াতে মাৰ্কেটিং টেকনলজি অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে বেচেলৰ ডিগ্ৰী ইন মাৰ্কেটিং Business or relevant field ওপৰত শিক্ষাগত অৰ্হতা বিচৰা হৈছে লগতে 2 পৰা 5 বছৰ ইউজাৰ অপাৰেশন CRM মেনেজমেন্ট or loyalty program অপাৰেশনৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটী পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছু প্ৰাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 7 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে LG Agro Products এ ইউনিট অফ লোহিয়া গ্ৰুপ অফ কোম্পানী তো পোষ্টটো মুকলি কৰা হৈছে LG Agro Products ৰ ফালৰ পৰা এটা ইউনিট লোহিয়া গ্ৰুপ অফ কোম্পানীছৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে লঞ্চিং সোন স্পাইচ ম্যানুফ্যাকচাৰিং ইউনিট প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত এটা পোষ্ট মুকলি কৰিছে লোকেশন ওয়াইজ পোষ্টসমূহ মুকলি কৰা হৈছে এটা বহুকেটা লোকেশন দিয়া হৈছে প্ৰথম লোকেশনটো হৈছে মঙ্গলদৈ কভাৰিং খাৰুপেটিয়া বেজেৰা তাৰ পিছতে আছে তেজপুৰ ঢেকিয়াচুলি নগাঁও হুজাই কামৰূপ ৰুৱেল সাংসাৰী গড়েশ্বৰ পালকুছি বৰপেটা আৰু বঙাইগাঁও দুইকেটা লোকেশনত প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে যি সকল এই লোকেশনত জব বিচাৰি আছে বা এই লোকেশনত যদি আপোনালোকে সেলস এক্সিকিউটিভ বিভাগত জব কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে এসিস্টেন্ট সেলস মেনেজাৰৰ বিভাগত আপাৰ আসাম আৰু ডিব্ৰুগড় লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি এজ পাৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড ইন্ডাষ্ট্ৰি আন্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব এলিজিবিলিটি FMCG এক্সপেৰিয়েন্স মেন্ডেটৰী FMCG ওপৰত এক্সপেৰিয়েন্স থকাটো বাধ্যতামূলক যি সকলৰ FMCG ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকেহে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব বি পাৰ্ট অফ গোইং ব্ৰেণ্ড ফৰ দা লোহিয়া গ্ৰুপ তো আপোনালোকে যদি আগ্ৰহী হয় লোহিয়া গ্ৰুপৰ এটা পাৰ্টত আপোনালোকে এই ব্ৰেণ্ডটো পাৰ্টত কাম কৰিব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় পোষ্ট কেটাৰ কাৰণে যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV খন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলত CV বা বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত তলতে সাবজেক্ট লাইন বুলি দেখা পাব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 6 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গ্ৰীনউড স্কুল কুডা ভিলেজ ডিমাপুৰ তে পোষ্টটো মুকলি কৰা হৈছে ডিমাপুৰত থকা গ্ৰীনউড স্কুলৰ ফালৰ পৰা কেমিষ্ট্ৰি টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা MSc ইন কেমিষ্ট্ৰি কৰা কেণ্ডিডেট বিচাৰিছে লগতে যোনসকলে BEd কৰিলে তেওঁলোকেও পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব পে স্কেলটো আপোনালোকক এই জবটো কৰাৰ বাবদ স্যালাৰি দিয়া হ'ব
34,000 টকা প্ৰতি মাহে দৰমহা পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় অফিস টাইমত আপোনালোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিজিউম সেন্ড কৰা লাষ্ট ডেট দিয়া হৈছে 9 এপ্ৰিললৈকে পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় অতি সোনকালে এই মেইলত আপোনালোকৰ ৰিজিউম বা বায়োডাটা সেন্ড কৰি দিব আৰু 10 তাৰিখে ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব স্কুলতে তেতে ডেটটো মেনশন কৰা হৈছে তো যি সকল আগ্ৰহী হয় 10 তাৰিখে পুৱা 9 বজাৰ পৰা ৱাক ইন ইন্টাৰভিউ আৰম্ভ হ'ব ইন্টাৰেস্টেড পাৰসন সকলে ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰভিউ যদি ভালদৰে দি পাস কৰিব পাৰে এই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব পোষ্টৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে তাৰ বাবে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 8413958014 আনটো হৈছে 7005079629 এই নম্বৰ দুইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যি সকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এই ৰখতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰমোট সিটি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰা হৈছে গুটেসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যি সকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলাৰ ডিগ্ৰী ইন কমাৰ্চ অৰ একাউন্টিংৰ ওপৰত বেচেলাৰ ডিগ্ৰী কৰা কেণ্ডিডেট বিচৰা হৈছে বেসিক একাউন্টিং নলেজ বিচাৰিছে প্ৰফিচিয়েন্ট ইন টেলি ইআৰপি প্ৰাইম বিচৰা হৈছে MS Excel অফিস নলেজ বিচাৰিছে লগতে গুড কমিউনিকেশন এণ্ড এটেনশন টু ডিটেইল এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে তো যি সকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি কোম্পানী ফালৰ পৰা এটা যথেষ্ট পৰিমাণৰ ষ্টেণ্ডাৰ্ড স্যালাৰি আপোনালোকক দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 6 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেট ইমিডিয়েটলি 10 পাস টু নোজ অফ ষ্টাফ ফৰ নৰ্মেল ডিউটি ডে টু ডে তো এই পোষ্টটো মুকলি কৰা হৈছে 10 পাস সকলৰ কাৰণে দুটা পোষ্ট মুকলি কৰিছে ষ্টাফৰ বিভাগত খেতি নিয়াৰবাই ৰিজৰ্ট খেতি যিখন ৰিজৰ্ট আছে ৰিজৰ্টৰ ওচৰতে আপোনালোকে কাম কৰিব পাৰিব ডে টু ডে কাম কৰিব লাগিব নৰ্মেল ডিউটি তো যি সকল আগ্ৰহী হয় 10 পাস সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াতে আপোনালোকৰ ফিক্স স্যালাৰি লগতে ফুড এণ্ড ষ্টে ফি মানে থকা আৰু খোৱা আপোনালোকক ফি দিয়া হ'ব লগতে এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব নো এপ্লিকেশ্যন ফিজ পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকে আবেদন কৰিব পাৰিব তো পোষ্টটো কেনেকুৱা ধৰণৰ কি পোষ্ট মুকলি কৰিছে বা কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব এই গুটেখিনি ভালদৰে জানি ল'ব যদি বিচাৰে লগতে এপ্লাই কৰিব বিচাৰে তাৰ বাবে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 7086780088 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব লগতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰিছে দা হেন্স ফাউণ্ডেশ্যন হেন্স উত্তম শিক্ষা প্ৰজেক্ট তো পোষ্টটো মুকলি কৰা হৈছে হেন্স উত্তম শিক্ষা প্ৰজেক্টৰ ফালৰ পৰা হেন্স ফাউণ্ডেশ্যনৰ আণ্ডাৰত পোষ্টটো মুকলি কৰা হৈছে ট্ৰিটৰ বিভাগত পোষ্ট মুকলি কৰিছে 47 টা মিনিমাম কোৱালিফিকেশ্যন BSc উইথ টিচিং এক্সপিৰিয়েন্স BEd এডেড এডভান্টেজ স্কুল কোঅৰ্ডিনেটৰ অৰ MSW ফিচাৰ আৰু মাষ্টাৰ উইথ এক্সপিৰিয়েন্স ইন এডুকেশ্যন সেক্টৰ ফিল্ডক বিচাৰিছে তো এটা যিকেইটা শিক্ষাগত অৰ্হতা মেনশন কৰিছে আপোনালোকৰ যদি এই শিক্ষাগত অৰ্হতা কেইটাৰ ভিতৰত কোনোবাটো শিক্ষাগত অৰ্হতা আছে তো এলিজিবল কেণ্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব জব লোকেশন সমূহ হৈছে বিশ্বনাথ উদালগুৰি চৰাইদেউ দৰং গোলাঘাট যোৰহাট ইষ্ট কাৰ্বি আংলং নগাঁও তিনচুকীয়া ডিব্ৰুগড় কামৰূপ মেট্ৰ দুইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব লোকেল কেণ্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব
পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনত পোষ্টটোৰ নেম আৰু লোকেশনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 6 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰিছে উজীবন স্মল ফাইনেন্স বেংক উই আৰ হিয়াৰিং তো পোষ্টটো মুকলি কৰা হৈছে উজীবন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা ৰিলেশনশ্বিপ মেনেজাৰ ব্ৰাঞ্চ বেংকিং ভাৰ্টিকুলাৰ বিভাগত পোষ্ট মুকলি কৰিছে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 4 বছৰ এক্সপোজাৰ ইন ব্ৰাঞ্চ বেংকিংৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে লগতে মেনেজিং এক্সিটিং মেপড CASA কাস্টমাৰ জেনাৰেটিং ৰেভিনিউ উইথ NTB কাস্টমাৰ থট liability products handling similar profile in per banks তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে ইয়াৰ লগতে শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম MBA ইন মাৰ্কেটিং বিচৰা হৈছে জব লোকেশন কেটা হৈছে লাচিত নগৰ অসম শিলিগুৰি ওয়েষ্ট বেংগল তো এই দুটা লোকেশনত পোষ্টটো মুকলি কৰিছে তো যিসকল আগ্ৰহী হয় ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকিনোতে মেইলত আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্লিজ মেনশন দা লোকেশন ইন দা সাবজেক্ট লাইন while applying তো যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত লোকেশনটো মেনশন কৰি দিব আপোনালোকে কোনটো লোকেশনৰ কাৰণে পোষ্টটো আবেদন কৰিছে ইয়াতে দুটা লোকেশন দিয়া হৈছে তো যোনটো লোকেশনৰ কাৰণে পোষ্টটো আবেদন কৰিছে সেই লোকেশনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 6 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেডিয়ান একাডেমি নলবাৰী ফালৰ পৰা পোষ্ট গ্ৰেজুৱেট টিচাৰ কমাৰ্চ সাবজেক্ট পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে স্যালাৰি এট্ৰেক্টিভ স্যালাৰি ৰেসিডেন্টাল ফেচিলিটি এভেইলেবল তো ইয়াতে আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব তো এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক এট্ৰেক্টিভ যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে ৰেসিডেন্টালৰ যিসমূহ ফেচিলিটি গোটেই ফেচিলিটিসমূহ আপোনালোকে পাই যাব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8404092129 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ